Hello everyone, welcome to Inspiration IAS. আজি এই ভিডিওটোত আমি ডিসকাস কৰিব ওলাইছো US ৰিলেটেড এটা বহুত ইম্পৰ্টেণ্ট টপিক এটা that is the H-1B visa. কি হয় এটো USA এটোৰ ওপৰত কি কারেন্ট স্ট্যান্স হয় কি এটোৰ ওপৰত মেজৰ ডেভেলপমেন্টস হৈছে ইন্ডিয়াৰ ওপৰত এটোৰ কি এফেক্ট পৰিব ইন্ডিয়া ৰিলেটেড এটো কিহৰ কাৰণে ইমান ইম্পৰ্টেণ্ট টপিক হয় আহক এটোৰ ওপৰত আমি ডিসকাস কৰোঁ ভিডিওটো আগবঢ়াৰ আগতে এটা ইম্পৰ্টেণ্ট এনাউন্সমেণ্ট ইনস্পিৰেশ্যন IAS লৈ আহিছে UPSC আৰু APSC ফাউণ্ডেশ্যন বেচ জুন 2025 পৰা য'ত আমাৰ এক্সপিৰিয়েন্স ফেকাল্টি আপোনাৰ ক্লাছ ল'ব ফ্ৰম প্ৰিলিমছ আপ টু ইণ্টাৰভিউ আমাৰ অফলাইন চেণ্টাৰ্ছবিলাক এভেইলেবল আছে গুৱাহাটী নৰ্থ লখিমপুৰ শিৱসাগৰ ধেমাজি তেজপুৰ চাবুৱা আৰু যোৰহাটত অধিক ইনফৰমেশ্যনৰ কাৰণে আপুনি এই নম্বৰটোত কণ্টেক্ট কৰিব পাৰে আহক অলপমান H-1B ভিছা ৰিলেটেড যিটো কাৰেণ্ট আপডেট আছে সেইটোৰ ওপৰত অকণমান চকু দিওঁ H-1B ভিছা যদি মই কওঁ এইটো ৰিচেণ্টলি নিউজত আমি এইটো দেখা পাইছোঁ ডিউ টু ছাম প্ৰপ'জড পলিচি চেঞ্জেছ US এডমিনিষ্ট্ৰেশ্যনে যেতিয়া ডনাল্ড ট্ৰাম্প আকৌ এবাৰ ৰি-ইলেক্ট হৈ আহিলে আমি জানো কেইবামান আগতে তেওঁ ৰি-ইলেক্ট হৈছিলে যেতিয়া তেওঁ ৰি-ইলেক্ট হৈ আহিলে তেওঁ কিছুমান পলিচি চেঞ্জেছ আনিছিলে আমি জানো যে লাষ্ট ফিউ মান্থছৰ পৰা একচুৱেলি ট্ৰেড টাৰিফছৰ ওপৰত বহুত কিবাকিবি কথা চলি আছে টাৰিফ ইনক্ৰিজক লৈ পেলাই এইটোক লৈ পেলাই বহুত কাণ্ট্ৰিয়ে এইটো কণ্ডেমো কৰিছে টাৰিফছৰ লগত আৰু বহুত কিবাকিবি পলিচি চেঞ্জেছ আনিছিলে চ' দিছ অলছ' ইনক্লুডেড ছাম চেঞ্জেছ ৰিলেটেড টু দ্য H-1B ভিছা এইটো ৰিলেটেড কিছুমান এডমিনিষ্ট্ৰেটিভ ডিলেজো হৈছে এণ্ড ইলেকশ্যন ইয়েৰত ইমিগ্ৰেশ্যন ডিবেটছ চ' এইটোৰ কাৰণে H-1B ভিছা এই বছৰ অলপমান নিউজত আছিলে আগতে চাই লওক যে H-1B ভিছা একচুৱেলি হয় কি H-1B ভিছা ইজ এ নন ইমিগ্ৰেণ্ট ভিছা that allows US employers to temporarily employ foreign workers সবতকে প্ৰথম মনত ৰাখিব যে এইটো নন ইমিগ্ৰেণ্ট হয় মানে আপুনি এইটো এজ এন ইমিগ্ৰেণ্ট হিচাপে ভিজাটো নাপায় এইটো আপোনাৰ স্পেচিফিক কজৰ কাৰণে হয় সবতকে প্ৰথম আপুনি এইটো টেম্পৰেৰী বেচিছৰ কাৰণে হ'ব মানে কোনোবা USৰ যিকোনো কোনোবা এজন এমপ্লয়াৰে আপোনাক হায়াৰ কৰিব খুজিছে চ' তেওঁ টেম্পৰেৰীলি আপোনাক এজ এ ৱৰ্কাৰ হায়াৰ কৰিব খুজিছে তেতিয়াহে আপুনি এই ভিজাটো পাব পাৰে এলছ আপুনিটো নাপায় এইটো পাৰ্মানেণ্ট ভিজা নহয় এইটো আপোনাৰ টেম্পৰেৰী ভিজা থাকে যাৰ এটা 10 year এটা থাকে in specialty occupations that require theoretical or technical expertise normally এইটো মানে আপোনাৰ কিবা টেকনিক্যাল এক্সপাৰ্টিজ বা কোনোবা এটা এক্সপিৰিয়েন্সড অকুপেশ্যনৰ কাৰণে আপোনাক মতা যায় আপুনি যদি নৰ্মেল কিবা এটা জব তাতে কৰিব খুজিছে তেনেহ'লে আপুনি H-1B ভিজাটো আপোনাক নাপাব ইট ইজ ওৱান অফ দ্য মোষ্ট কমন পাথৱেজ ফৰ ইণ্টাৰনেশ্যনেল প্ৰফেশ্যনেলছ এণ্ড এইটো স্পেচিয়েলি ইণ্ডিয়া আৰু চাইনাৰ কাৰণে যোন মানে ইণ্ডিয়া বা চাইনাৰ পৰা USত গৈ পেলাই কাম কৰিব খুজিছে তেওঁলোকৰ কাৰণে এইটো বেছি হেল্পফুল থাকে অলপমান আগবাঢ়ো এইটোৰ কি ফিচাৰ্ছ ইনিচিয়েলি এইটো ডিউৰেশ্যনটো 3 yearsৰ থাকে which can be extendable up to 6 years মানে আপোনাৰ কোনোবা এটা এমপ্লয়াৰে আপোনাক হায়াৰ কৰোঁতে আপুনি প্ৰথমতে 3 বছৰৰ কাৰণে এই ভিজাটো পাব আৰু এইটো আপুনি 6 yearsলৈকে এক্সটেণ্ড কৰিব পাৰে তাৰে ওপৰত আপোনাৰ এইটো এক্সটেনশ্যন নাথাকে তাৰপিছত আপুনি USৰ পৰা ঘূৰি আহিব লাগিব ঠিক আছে এণ্ড এই ভিজাটো পাবলৈ এনেকুৱা নহয় যে আপুনি আমি যেনেকৈ নৰ্মেলি US ভিজাছ কাৰণে এপ্লাই কৰোঁ এইটো সেনেকুৱা নহয় এইটো এনেকুৱা হ'ব লাগিব যে আপুনি স্পেচিফিক আপোনাৰ যিজন এমপ্লয়াৰ হয় মানে যাৰ আণ্ডাৰত আপুনি তাতে কাম কৰিব যাব খুজিছে তেওঁ স্পনচাৰ্ড থাকিব মানে তেওঁ আপোনাৰ হৈ পেলাইহে এইটো মানে পেটিশ্যনটো ফাইল কৰিব অন ইয়'ৰ বিহাফ ঠিক আছে এমপ্লয়াৰ স্পেচিফিক এণ্ড এইটো মনত ৰাখিব যে আপুনি H-1B ভিজাটো ইউজ কৰি পেলাই জবটো চেঞ্জ কৰিব নোৱাৰে মানে ছাপ'জ আপুনি কোনোবা কোম্পানী এটাত আপোনাক হায়াৰ কৰা গৈছে কোম্পানী আপোনাৰ হৈ পেলাই পেটিশ্যন ল'লে এণ্ড যি ফৰ্মেলিটিজবিলাক আছে সেইবিলাক ফুলফিল কৰিলে এণ্ড আপোনাক এই ভিজাটো প্ৰভাইড কৰিলে এণ্ড এনেকুৱা নহয় যে 1 বছৰ তাতে কাম কৰি পেলাই আপুনি কোম্পানীটো চেঞ্জ কৰিব খুজিছে নো ইট কেন নট বি আপুনি সেই কোম্পানীটোৰ লগতে এইটো কাম কৰিব লাগিব ঠিক আছে USৰ এইটোৰ ওপৰত এটা এনুৱেল কেপ দিয়া আছে দ্যাট ইজ 85,000 ভিজাছ
য'ৰ পৰা 65,000 ৰেগুলাৰ এমপ্লয়িজৰ কাৰণে হয় এণ্ড 20,000 US মাষ্টাৰ্ছ হোল্ডাৰ্ছ মানে কোনোবা এনেকুৱা মানুহ যোনে US পঢ়ি পেলাই মাষ্টাৰ্ছ হোল্ড কৰিছে ঠিক আছে এলিজিবিলিটি ক্ৰাইটেৰিয়া বেচেলাৰ্ছ ডিগ্ৰী অৰ হায়াৰ অৰ ডিপেণ্ডিং মানে যিটো ৰেলেভেণ্ট ফিল্ডৰ কাৰণে আপুনি এপ্লাই কৰি আছে সেইটোৰ ওপৰত আপোনাৰ মানে ৱৰ্ক এক্সপিৰিয়েঞ্চ বা ডিগ্ৰী আপোনাৰ ওচৰত থাকিব লাগিব জব স্পেচিয়েলিটি কিছুমান মানে স্পেচিফিক জবৰ কাৰণে আপোনাৰ H-1B ভিছা প্ৰভাইড কৰা যাব যেনেকৈ IT ছেক্টৰ বা ছফ্টৱেৰ ইঞ্জিনিয়াৰিং ফাইনেন্স হেল্থ কেয়াৰ আৰ্কিটেকচাৰ এণ্ড ল এণ্ড যেনেকৈ মই অলপ আগতে ক'লোঁ সেই এমপ্লয়াৰজনে আপোনাৰ হৈ পেলাই পিটিশ্যনটো ফাইল কৰিব ঠিক আছে যদি প্ৰচেছৰ কওঁ চবতকৈ প্ৰথম ৰেজিষ্ট্ৰেশ্যন হ'ব যিটো এভৰি ইয়াৰ মাৰ্চত অ'পেন হয় এটা পাৰ্টিকুলাৰ এমাউণ্ট অফ নম্বৰ থাকে কি ইমানে এপ্লিকেশ্যনছ তেওঁলোকে ল'ব এণ্ড যদি সেইটো ছাকচিড মানে নম্বৰটো যদি তাৰ পৰা এক্সিড কৰি যায় তেনেহ'লে ৰেণ্ডম লটাৰী এটা হ'ব কাক মানে ৰেজিষ্ট্ৰেশ্যনটো আমি একচেপ্ট কৰিম তাৰপিছত H-1Bৰ কাৰণে এটা পেটিশ্যন ফাইল কৰিব লাগে দেট ইজ দ্য ফৰ্ম I-129 এণ্ড লটাৰী যদি আপোনাৰ চিলেক্ট হয় এমপ্লয়াৰজনে এই পেটিশ্যনটো আপোনাৰ হৈ পেলাই ফাইল কৰিব ইট ইনক্লুডছ লেবাৰ কণ্ডিশ্যন এপ্লিকেশ্যন চাৰ্টিফাইড বাই ডিপাৰ্টমেণ্ট অফ লেবাৰ যদি প্ৰচেছৰ কথা কওঁ এইটো 3 to 6 months লয় এণ্ড 15 calendar days এক্সট্ৰা ফি যিটোৰ কাৰণে আপুনি পে'মেণ্ট কৰিব লাগিব ফৰ প্ৰিমিয়াম ঠিক আছে যদি আপোনাৰ প্ৰিমিয়াম প্ৰচেছিং কৰাব লাগে ষ্টেণ্ডাৰ্ড প্ৰচেছিং 3 পৰা 6 মাহ লাগে এণ্ড যদি প্ৰিমিয়াম প্ৰচেছিং কৰাব খুজিছে তেনেহ'লে 15 দিনৰ ৱৰ্কিং ডেজতো হৈ যাব কিন্তু আপোনাৰ সেইটোৰ কাৰণে এক্সট্ৰা ফিজ আপুনি দিব লাগিব নেক্সট ভিজা ষ্টেম্পিং যদি US বাহিৰত আছে তেনেহ'লে আপোনাৰ ভিজা ষ্টেম্প কৰা যাব আপোনাক US কনচুলেট মাতিব যাব ছাপ'জ আপুনি ইণ্ডিয়াত থাকি পেলাই আপোনাৰ কাৰণে এইটো এপ্লাই কৰা গৈছে তেনেহ'লে ইণ্ডিয়াত যিটো US কনচুলেট আছে তাতে আপোনাক মাতা যাব আপোনাৰ কিবা এটা ইণ্টাৰভিউ হ'ব এণ্ড একৰ্ডিংলি আপোনাক ভিজাটো প্ৰভাইড কৰি দিয়া যাব নেক্সট H-1B ভিজাৰ ওপৰত ডনাল্ড ট্ৰাম্পৰ কি ৰোল আছিলে তেওঁ এটা মানে টেগলাইন এটা দিয়াৰ দৰে হৈছিলে বাই আমেৰিকান এণ্ড হায়াৰ আমেৰিকান aim to prioritize American workers ordered agencies to tighten H-1B rules and prevent misuse so এইটোৰ পৰা আমি এটা বস্তু ওলাব পাৰোঁ যে কৰবা না কৰবা ট্ৰাম্প হয়তো চাগে H-1B যিটো ভিজা ৰুলছ আছে সেইটোৰ অলপমান আগেইনষ্টে আছে বিকজ তেওঁ কৈছিলে ইউ শুড অল বি প্ৰায়ৰিটাইজিং আমেৰিকান চিটিজেনছ আমেৰিকান ৱৰ্কাৰ্ছ তেওঁকে আপোনালোকে হায়াৰ কৰক এণ্ড H-1B ৰুলছ যিবিলাক আছিলে সেইবিলাক অলপমান টাইটেন কৰিবলৈ দিছিলে ৰুলছ এণ্ড ৰেগুলেশ্যনছবিলাক যাতে এইটোৰ কোনো ধৰণৰ মিছইউজ নহওক এণ্ড অবভিয়াছলি আমেৰিকানছবিলাকে অলপমান ফাৰ্ষ্ট প্ৰায়ৰিটি পাওক increased scrutiny and rejections, higher denial rates for H-1B visa applications, USCIC issued more requests for evidence, delaying approvals. Scrutiny বেছি হ'ব ধৰিলে ৰিজেকশ্যনছৰ এমাউণ্ট বেছি হ'ব ধৰিলে এভিডেঞ্চৰ ৰিকুৱেষ্ট অকণমান ইনক্ৰিজ হ'ল যিটোৰ কাৰণে যিটো এপ্ৰুভেল যিটো আপোনাৰ প্ৰচিডিউৰ আছে তাতে বহুত ডিলে হ'ব ধৰিলে narrow definition of specialty occupations made it harder for companies to qualify jobs as H-1B eligible. US যিটো স্পেচিয়েলিটি অকুপেশ্যনছ আছে তাৰে যিটো ডেফিনেশ্যনটো দিয়া গৈছে সেইটো বহুত নেৰো আছে মানে ব্ৰডাৰ পাৰ্চপেক্টিভত ৰখা নাই কিছুমান স্পেচিফিক অকুপেশ্যনে আছে য'ত মানে যিবিলাক এইটোত ইনক্লুড কৰা গৈছে যেনেকৈ আমি অলপ আগতে আমি ইয়াতে চালোঁ যেনেকৈ IT হৈ গ'ল ফাইনেন্স হৈ গ'ল হেল্থ কেয়াৰ আৰ্কিটেকচাৰ ল বাকী আমাৰ চাবলৈ গ'লে যদি ইয়াৰে বাহিৰত যদি কোনোবা এনেকুৱা এটা এমপ্লয়াৰ আছে তেওঁৰ কাৰণে অকণমান ডিফিকাল্ট হৈ যায় H-1B এলিজিবল কেণ্ডিডেটছ বাহিৰৰ পৰা আনিবলৈ ঠিক আছে কাৰেণ্ট কণ্টেক্সত যিটো আণ্ডাৰ ডিছকাশ্যন আছে সেইটো যদি মই কওঁ ইট প্ৰপ'জড $1,000 ফাষ্ট ট্ৰেক ফি এ লিক ট্ৰাম্প এৰা মেমো ছাজেষ্ট চাৰ্জিং $1,000 ফৰ এক্সপিডাইটিং ভিজা এপইণ্টমেণ্টছ মানে আপুনি এইটো ক'ব পাৰে যে যেনেকৈ প্ৰিমিয়ামৰ কাৰণে এক্সট্ৰা কষ্টৰ কথা কোৱা গৈছিলে চ' যদি আপুনি নিজৰ ভিজা এপইণ্টমেণ্টছটো স্পীড আপ কৰিব খুজি আছে তেনেহ'লে আপুনি এটা $1,000 আপুনি দিব লাগিব এনেকুৱা কথা এটা ওলাইছে বাট এইটো এতিয়ালৈকে implement हुआ ना appointment delays long waiting times as US embassies especially in India H-1B lottery reform
proposals to prevent duplicate registrations and prioritize high wages or advanced degrees still under discussion. এনেকুৱা কোৱা গৈছে যে যিটো লটাৰী ৰিফৰ্ম আছে তাতে অলপমান একটো ডুপ্লিকেট ৰেজিষ্ট্ৰেশ্যনটো প্ৰিভেণ্ট কৰক এণ্ড হাই ৱেজেছ বা নহ'লে এডভান্স ডিগ্ৰীজবিলাকক প্ৰায়ৰিটাইজ কৰা যাওক এনেকুৱা নহয় যে কোনোবাই নৰ্মেল ডিগ্ৰী এটা লৈ আছে এণ্ড H-1Bৰ কাৰণে এপ্লাই কৰি আছে এনেকুৱা হ'ব নালাগে সেনেকৈ হ'লে মানে US-ৰ যিবিলাক নৰ্মেল চিটিজেনছবিলাক আছে তেওঁলোকৰ কাৰণে অলপমান প্ৰব্লেমেটিক হ'ব পাৰে সেইকাৰণে এইটো ছাজেশ্যন আহিছে এইটো প্ৰপ'জেল আহিছে যে H-1B ভিজাৰ কাৰণে যিটো প্ৰায়ৰিটি দিয়া যাব সেইটো মানে এডভান্স ডিগ্ৰীজৰ কাৰণে দিয়া যাব যেনেকৈ কোনোবা মেডিকেল প্ৰেক্টিশ্যনাৰ আছে ডাবল MD বা ডাবল স্পেচিয়েলিটি হোল্ডাৰ হয় কোনোবা বহুত ভাল আৰ্কিটেক্ট আছে তেওঁলোকক ঠিক আছে বাট ইট ইজ ষ্টিল আণ্ডাৰ ডিছকাশ্যন এইটো এতিয়ালৈকে ইমপ্লিমেণ্ট কৰা হোৱা নাই নেক্সট গ্ৰীণ কাৰ্ড ব্লকিং ইণ্ডিয়ান H-1B হোল্ডাৰ্ছ ফেচ ডিকেজ লং ৱেইট ফৰ পাৰ্মানেণ্ট ৰেচিডেঞ্চি অ'কে বেকলগ বহুতে H-1B ভিজাৰ কাৰণে এপ্লাই কৰে বহুত ইণ্ডিয়ানছ এনেকুৱা আছে যোন ইন ফিউচাৰ গৈ পেলাই US-ত গৈ পেলাই মানে এষ্টাব্লিছ হ'ব খোজে যিটোৰ কাৰণে আমি গ্ৰীণ ভিজাৰো এটা প্ৰভিজন দিয়া আছে বাট এনেকুৱা দেখা গৈছে যে এইটো বহুত বেকলগ ফেচ কৰি আছে আমাৰ ইণ্ডিয়ানছবিলাকে যোন H-1B ভিজা হোল্ডাৰ্ছ হয় বাট দে আৰ ষ্টিল দে হেভ টু ৱেইট ভেৰি লং ফৰ এ পাৰ্মানেণ্ট ৰেচিডেঞ্চি আগেন মাইণ্ড কৰিব মই ৰেচিডেঞ্চি কৈছোঁ চিটিজেনশ্বিপৰ কথা কোৱা নাই ইয়াতে গ্ৰীণ ভিজাৰ কথা কোৱা হৈ আছে ঠিক আছে এইটোত অকণমান বেকলগ চলি আছে মানে প্ৰচেছটো বহুত বেছি ডিলে কৰা গৈ আছে বাট ষ্টিল এইটোৰ ওপৰত একো এতিয়া মানে ষ্টেপছ সেনেকুৱা ধৰণৰ লোৱা হোৱা নাই আণ্ডাৰ ডিছকাশ্যন আছে আগত দেখা যাব এইটো কি হয় 2025 US ইলেকশ্যনৰ কি ইম্পেক্ট থাকিলে চ' ক'বলৈ গ'লে এইবাৰ যিটো US-ৰ যিটো ইলেকশ্যন কেম্পেইনছবিলাক আছিলে তাতে ইমিগ্ৰেশ্যন এটা মেজৰ ইলেকশ্যন ইছ্যু আছিলে ঠিক আছে অলপমান আগত চাওঁ কি ইণ্ডিয়া ফ'কাছ ডেভেলপমেণ্টছ কি আছিলে মানে লেটেষ্ট এডিশ্যন কি হ'ল H-1B ভিজা বা US ৰিলেটেড ইছ্যুজবিলাক ইমিগ্ৰেশ্যনছৰ ওপৰত সবতকৈ প্ৰথম ইণ্ডিয়ান H-1B applicants face long wait system access issues for visa appointments so আমি যদি দেখোঁ যে যিমান H-1B applicants আছে ইণ্ডিয়ানছ আছে তাহাঁতি অলপমান লগাতকৈ যেনেকৈ আমি চালোঁ 3 to 6 months লাগিব লাগে সেইটো অলপমান দীঘল সময় লাগি আছে মানে প্ৰচেছটো অলপমান ডিলে হৈ আছে ঠিক আছে নেক্সট প্ৰপ'জ ৰেমিটেঞ্চ টেক্স কুড ইম্প'জ এ নিউ কষ্ট অন ইণ্ডিয়ান ৱৰ্কাৰ্ছ ইন দ্য US আমি যেনেকৈ দেখিলোঁ US-এ বহুত কিবা কিবি টেক্স ইম্প'জ কৰি আছে সেইটোৰ ওপৰত এটা প্ৰপ'জেল এটা হয় উইচ ইজ দ্য ৰেমিটেঞ্চ টেক্স মানে আপোনালোকে যিটো নিজৰ কাণ্ট্ৰিত ৰেমিটেঞ্চেছবিলাক পঠিয়াই আছে সেইটোৰ ওপৰত কিবা এটা টেক্স এটা ইম্প'জ কৰা প্ৰপ'জেল আহিছে চ' বাট এতিয়ালৈকে এইটো ইমপ্লিমেণ্ট হোৱা নাই যদি এইটো ইন কেছ ইমপ্লিমেণ্ট হয় তেনেহ'লে ইণ্ডিয়ান ৱৰ্কাৰ্ছৰ ওপৰত এটা এক্সট্ৰা কষ্টিং আহি যাব যে তেওঁলোকে যদি 100 টকা পঠিয়াই আছে নিজৰ ঘৰত তেনেহ'লে তাৰ পৰা 20 টকা তেওঁলোকে তাতে টেক্স হিচাপে ভৰিব লগা পৰি আছে ঠিক আছে ৰেকৰ্ড ড্ৰপ ইন ৰেজিষ্ট্ৰেশ্যন শ্ব'জ শ্বিফটিং চেণ্টিমেণ্ট ফ্ৰম আমাং ইণ্ডিয়ান প্ৰফেশ্যনেলছ এইবিলাক ডিলেইং ইন প্ৰচেছ এণ্ড এইবিলাকৰ কাৰণে আমি এইটো দেখা পাইছোঁ যে H-1B ভিজাৰ কাৰণে আগতে যিমান আমাৰ ৰেজিষ্ট্ৰেশ্যনছ আহিছিলে তাতকৈ এজ কম্পেয়াৰ টু ডেট বস্তুটো অলপমান কমি আহিছে চ' মানে ইণ্ডিয়ান প্ৰফেশ্যনেলছৰ আণ্ডাৰৰ যিটো চেণ্টিমেণ্ট আছে সেইটো আমি অকণমান শ্বিফ্ট দেখিছোঁ যে তেওঁলোকে আগতে আছিলে যে US গৈ পেলাই ছেটেল ডাউন হোৱা বাট সেই বস্তুটো আজিৰ দিনত অলপমান সলনি হৈ আছে নেক্সট India-US talks highlight mutual interest in legal migration and reducing undocumented entry. Visa bans on agents signal stricter enforcement against illegal migration facilitators. Impact কি পৰিব পাৰে যদি আমি চাবলৈ যাওঁ তেনেহ'লে ইণ্ডিয়ানছ একচুৱেলি H-1B ভিজাৰ চবতকৈ ডাঙৰ ৰেচিপিয়েণ্ট হয় লাৰ্জেষ্ট ৰেচিপিয়েণ্ট হয় ফাইনেন্সিয়েল ইয়েৰ 2023 যদি মই কথা কওঁ H-1B এপ্ৰুভেলছত যিমান মানে H-1B এপ্ৰুভেল হৈছিলে তাৰ পৰা 72.3% অকল ইণ্ডিয়ানছ আছিলে যদি ষ্ট্ৰিক্টাৰ ৰুলছ আহে এইটো প্ৰচেছটো ডিলে কৰা যায় বা এইবিলাক যদি একচুৱেলি ইমপ্লিমেণ্ট হয় চ' ইট উইল একচুৱেলি এফেক্ট দ্য ইণ্ডিয়ান টেক ৱৰ্কাৰ্ছ এণ্ড IT ফাৰ্মছ তাতে থকা IT ফাৰ্মছবিলাক একচুৱেলি এফেক্ট হ'ব এণ্ড যিমান আমাৰ ইণ্ডিয়ান IT ৱৰ্কাৰ্ছবিলাক আছে যোনে US-ত গৈ পেলাই নিজৰ কেৰিয়াৰটো এষ্টাব্লিছ কৰিবলৈ ট্ৰাই কৰে তেওঁলোকৰ ওপৰত এইটো একচুৱেলি বহুত বেছি প্ৰব্লেমেটিক হ'ব পাৰে
ঠিক আছে সিমিলাৰ এটা এগ্ৰিমেণ্ট যদি মই কওঁ আমাৰ ইউকেৰ লগত এটা চাইন কৰা গৈছে নট একচুৱেলি ভিজা বুলি মই কওঁ বাট এটা সিমিলাৰ হয় য'ত ইণ্ডিয়া আৰু ইউকেৰ মাজত আছে য'ত আমাৰ ষ্টুডেণ্টছবিলাক এক্সচেঞ্জ হয় আমাৰ ৱৰ্কফ'ৰ্চ এক্সচেঞ্জ কৰা যায় টেম্পৰেৰী ভিজা প্ৰভাইড কৰা যায় ইণ্ডিয়া আৰু ইউকে এই এগ্ৰিমেণ্টটোৰ যদি আপোনালোকে নামটো জানে তেনেহ'লে কমেণ্টত ডেফিনেটলি আপোনালোকে লিখি পেলাই মোক জনাব ঠিক আছে সো আজি এই ভিডিঅ'টোৰ কাৰণে ইমানখিনিয়ে আই হোপ আপোনালোকৰ কাৰণে এই অলপমান ইনফৰমেশ্যন ৰিলেটেড টু H-1B ভিজা হেল্পফুল থাকিব আপোনালোকৰ পৰীক্ষাত এইটো হেল্প কৰিব আৰু আপোনালোকে যদি ভাবিছে যে এই ভিডিঅ'টো আপোনাৰ অলপ হ'লেও আপোনাৰ এক্সামত হেল্পফুল আছে তেনেহ'লে গিভ ইট এ থাম্বছ আপ এণ্ড নিজৰ যিমান UPSC বা APSC এছপিৰেণ্টছবিলাক আছে যোনে আপোনাৰ লগত প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকক এইটো ডেফিনেটলি শ্বেয়াৰ কৰিব লাইক কৰিব এণ্ড ডু ছাবস্ক্ৰাইব টু আৱাৰ চেনেল এইটো ভিডিঅ'ৰ যদি আপোনালোকে PDF টো বিচাৰে তেনেহ'লে আমাৰ টেলিগ্ৰাম চেনেলত এইটো PDF টো আপলোড কৰি দিয়া যাব আপুনি তাৰ পৰা গৈ পেলাই এইটো ডাউনলোড কৰি ল'ব পাৰে আমাৰ টেলিগ্ৰাম চেনেলৰ লিংক আমাৰ ডেছক্ৰিপশ্যন বক্সত প্ৰভাইডেড আছে টিল দেন হেভ আ গুড ডে